কাতি বিহুৰ দিনটোতেই গোলাঘাট চহৰৰ মাজমজিয়াত এটা চাঞ্চল্যকৰ ঘটনা। এখন চলন্ত মেজিকত এগৰাকী যুৱতীক নিৰ্যাতনৰ অপচেষ্টা। মৰঙী চাৰিআলিৰ পৰা গোলাঘাট চহৰলৈ আহি আছিল যুৱতীগৰাকী। মেজিকখনৰ ভিতৰতেই যুৱতীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগ চালক বুবু দাসৰ বিৰুদ্ধে। যুৱতীগৰাকী যিখিনি স্থানত নামিম বুলি কৈছিল সেই স্থানত বাহনখন ৰখা নাছিল চালক বুবু দাসে। যুৱতীগৰাকীৰ অভিযোগ তেওঁক অপহৰণৰ চেষ্টা চলোৱা হৈছিল। তাৰ পাছতেই যুৱতীগৰাকীয়ে চিঞৰ-বাখৰ কৰে। যুৱতীগৰাকীৰ চিঞৰ-বাখৰ শুনি ৰাইজে উদ্ধাৰ কৰে যুৱতীগৰাকীক। একাংশ স্থানীয় ৰাইজে উত্তম মধ্যম সোধাই বুবু দাসক। ঘটনাস্থলীত উপস্থিত হয় গোলাঘাট আৰক্ষী, আটক কৰে চালক বুবু দাসক। একাংশ মহিলাই আৰক্ষীৰ সন্মুখতেই চেণ্ডেলেৰে প্ৰহাৰ কৰে বুবু দাসক। ছোৱালীজনীয়ে চিঞৰিছে, মোক বচাওক, মোক বচাওক বুলি কৈছে। তাৰপিছত মই ৰখিলোঁ, মানে গোটেইখিনি ৰাইজে, মানে দুজন পুলিচ অফিচাৰে যে আছিলে, তেখন খেদি আহিলে, তেওঁক ফোন কৰিছিলে, নাহিলে, নৰখালে গাড়ীখন, পূৰা স্পীডত গুচি আহিলে। ঠিক আলুপতি পাৰ হৈ, আলুপতি চাৰিআলি, তপনগৰ চাৰিআলিটো পাৰ হৈ সেইখিনিত আমাৰ ৰাইজে ধৰিলে। ধৰি পেলাই ছোৱালীজনী কোৱা মতে তেখেতক মানে সেইখিনিত আমাৰ টুকুনি পাৰ্কত নমাব লাগিছিলে। তেখেতে গাড়ীজনী উঠাই লৈ গুচি আহিলে। সেইটো মানে চিঞৰিছে, মানে বচাওক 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 বুলি কৈছে, কিডনেপিং কৰি লৈ যাব বিচাৰিছিলে। আনহাতে যুৱতীগৰাকীৰ এই অভিযোগক পোনচাতেই নস্যাত কৰিছে বুবু দাসে। বুবু দাসৰ মতে, মিউজিকত আহি আছিলে তাই, একেখন গাড়ী ছোৱালী আহোঁতে তাৰ পৰা লক্ষীবাই ষ্টেচনত নামিম বুলি ক'লে তাই। তাই লক্ষীবাই যাব আৰু লক্ষীবাই ষ্টেচনত নমাবলৈ আহিছিলোঁ। সেই নমাবলৈ হওঁতে ইটাইজনী চিঞৰ বাখৰ লগাই দিছে। আপুনি কিবা তাইক গাত হাত দিছে? তাত একো কোৱা নাই। আগফালে মানুহ তিনিটা বহিছিলে, তিনিটা মুহূৰ্তে এনেকৈ দিয়াৰ লগতে হাতটো লাগি গ'ল। সেইটোৱে কেছ, গাত লাগিছে। আপুনি জোৰজবস্তি কৰিছিল? নাই, একো জোৰজবস্তি কৰা নাই। ইতিমধ্যে গোলাঘাট থানাত ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ। এতিয়া গোলাঘাট আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনা। কাতি বিহুৰ দিনটোতেই গোলাঘাট চহৰৰ মাজমজিয়াত এটা চাঞ্চল্যকৰ ঘটনা। এখন চলন্ত মেজিকত এগৰাকী যুৱতীক নিৰ্যাতনৰ অপচেষ্টা। মৰঙী চাৰিআলিৰ পৰা গোলাঘাট চহৰলৈ আহি আছিল যুৱতীগৰাকী। মেজিকখনৰ ভিতৰতেই যুৱতীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগ চালক বুবু দাসৰ বিৰুদ্ধে। যুৱতীগৰাকী যিখিনি স্থানত নামিম বুলি কৈছিল সেই স্থানত বাহনখন ৰখা নাছিল চালক বুবু দাসে। যুৱতীগৰাকীৰ অভিযোগ তেওঁক অপহৰণৰ চেষ্টা চলোৱা হৈছিল। তাৰ পাছতেই যুৱতীগৰাকীয়ে চিঞৰ-বাখৰ কৰে। যুৱতীগৰাকীৰ চিঞৰ-বাখৰ শুনি ৰাইজে উদ্ধাৰ কৰে যুৱতীগৰাকীক। একাংশ স্থানীয় ৰাইজে উত্তম মধ্যম সোধাই বুবু দাসক। ঘটনাস্থলীত উপস্থিত হয় গোলাঘাট আৰক্ষী, আটক কৰে চালক বুবু দাসক। একাংশ মহিলাই আৰক্ষীৰ সন্মুখতেই চেণ্ডেলেৰে প্ৰহাৰ কৰে বুবু দাসক। ছোৱালীজনীয়ে চিঞৰিছে, মোক বচাওক, মোক বচাওক বুলি কৈছে। তাৰপিছত মই ৰখিলোঁ, মানে গোটেইখিনি ৰাইজে, মানে দুজন পুলিচ অফিচাৰে যে আছিলে, তেখন খেদি আহিলে, তেওঁক ফোন কৰিছিলে, নাহিলে, নৰখালে গাড়ীখন, পূৰা স্পীডত গুচি আহিলে। ঠিক আলুপতি পাৰ হৈ, আলুপতি চাৰিআলি, তপনগৰ চাৰিআলিটো পাৰ হৈ সেইখিনিত আমাৰ ৰাইজে ধৰিলে। ধৰি পেলাই ছোৱালীজনী কোৱা মতে তেখেতক মানে সেইখিনিত আমাৰ টুকুনি পাৰ্কত নমাব লাগিছিলে। তেখেতে গাড়ীজনী উঠাই লৈ গুচি আহিলে। সেইটো মানে চিঞৰিছে, মানে বচাওক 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 বুলি কৈছে, কিডনেপিং কৰি লৈ যাব বিচাৰিছিলে। আনহাতে যুৱতীগৰাকীৰ এই অভিযোগক পোনচাতেই নস্যাত কৰিছে বুবু দাসে। বুবু দাসৰ মতে, মিউজিকত আহি আছিলে তাই, একেখন গাড়ী ছোৱালী আহোঁতে তাৰ পৰা লক্ষীবাই ষ্টেচনত নামিম বুলি ক'লে তাই। তাই লক্ষীবাই যাব আৰু লক্ষীবাই ষ্টেচনত নমাবলৈ আহিছিলোঁ। সেই নমাবলৈ হওঁতে ইটাইজনী চিঞৰ বাখৰ লগাই দিছে। আপুনি কিবা তাইক গাত হাত দিছে? তাত একো কোৱা নাই। আগফালে মানুহ তিনিটা বহিছিলে, তিনিটা মুহূৰ্তে এনেকৈ দিয়াৰ লগতে হাতটো লাগি গ'ল। সেইটোৱে কেছ, গাত লাগিছে। আপুনি জোৰজবস্তি কৰিছিল? নাই, একো জোৰজবস্তি কৰা নাই। ইতিমধ্যে গোলাঘাট থানাত ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ। এতিয়া গোলাঘাট আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনা।